হেল্ল' এভৰিৱান, আজি আনিছোঁ আপোনালোকলৈ এটা আনবক্সিং ভিডিঅ'। আজি সম্পূৰ্ণ চাদৰ মেখেলাকেইযোৰ ইয়াত দেখিবলৈ নাপায় আপোনালোকে। আজি আহিছিলে চাদৰ মেখেলা গোটেইকেইযোৰ, বাকীকেইযোৰ মই আপোনালোকক দেখুওৱা নাই বাৰু, সেইকেইযোৰ মই চালোঁ অলৰেডি। এইকেইযোৰ আজি আহিছিলে, সেইটো কাৰণে ভাবিলোঁ মই চাওঁ আৰু কেঁচি আনি মই এনেকৈ ফালি মানে চাদৰ মেখেলা চাবলৈ মোৰ ধৈৰ্যই নাই। ভাবিলোঁ মানে মোৰ মনৰ পচন্দৰ কেইযোৰমান চাদৰ মেখেলা দিছিলোঁ, কেনেকুৱা আহিল কি কথা চাবৰ কাৰণে পূৰা হাতেৰে ফালিবলৈ লাগিছোঁ। আৰু এতিয়া আপোনালোকে সম্পূৰ্ণ ভিডিঅ'টো চাবলৈ নাপায়, এনেদৰে চাদৰ মেখেলাখিনি চাই মনত শান্তি লওক। আৰু ইয়াৰ পিছত এইটো নেক্সটটো ভিডিঅ' আহিব, খুবেই ধুনীয়া ধুনীয়া কালেকশ্যন আনিম। আৰু ময়ো চোৱা নাই, এনেকৈয়ে চাইছোঁ, যি আপোনালোকক দেখাইছোঁ মই তেনেকৈয়ে চাইছোঁ মানে ময়ো। গতিকে আপোনালোকে এনেকৈ চাওক। আৰু ইয়াৰ নেক্সটত আৰু আছে, বহুতকেইযোৰ আহিছে চাদৰ মেখেলা। সম্পূৰ্ণ গোটেইকেইযোৰ চাদৰ মেখেলা মই একেটা ভিডিঅ'তে দেখুৱাম বুলি ভাবি আছোঁ। আৰু বিশেষ অসুবিধাৰ কাৰণে মই ভিডিঅ' আনিব পৰা নাই আপোনালোকলৈ, আনি আছোঁ এইকেইদিনত। আপোনালোকে আশা কৰোঁ চাব। আৰু নতুন কালেকশ্যন আনিবলৈ চেষ্টা কৰিছোঁ। ৰেডি টু ৱেৰ আহিছে কিছুমান চাদৰ মেখেলা, আহিছে নাই মই এতিয়াও গম নাপাওঁ। ইয়াৰে এযোৰ আছে ৰেডি টু ৱেৰ, চালেহে গম পাম। কিন্তু চাদৰ মেখেলা কিছু ওপৰৰ পৰা চাই বহুতেই ভাল লাগিছে। আপোনালোকৰ কেনে লাগিছে ক'ব। আৰু ঠিক আছে।